বৰ্তমান মই আহি আছোঁ মা বগলা মন্দিৰ দৰ্শন কৰিবলৈ। এয়া আমি আহিছোঁ মা বগলা মন্দিৰলৈ। মা বগলা মন্দিৰত যেতিয়াই প্ৰৱেশ কৰোঁ মনটো শান্তি আৰু পবিত্ৰতাৰে ভৰি পৰে। মন্দিৰত প্ৰৱেশ কৰিয়ে প্ৰথমে শ্ৰী শ্ৰী গণেশ মন্দিৰত ধূপ আৰু বন্তি জ্বলালোঁ। আজি আচলতে এক মহৎ উদ্দেশ্য লৈ আমি সকলোবোৰ গোট খাইছোঁ মা বগলা মন্দিৰত। জেংৰাই অসমে প্ৰযোজনা কৰা আৰু বিশ্বজিৎ ডেকাই পৰিচালনা কৰা এখন নতুন বোলছবি নটসূৰ্যৰ সফলতাৰ বাবে মা বগলাৰ আশীৰ্বাদ বিচাৰি আমি সকলো গোট খাইছোঁ। এয়া জেংৰাই অসমৰ সমূহ সদস্যৰ সৈতে পৰিচালক বিশ্বজিৎ ডেকা। মা বগলাৰ আশীৰ্বাদ লোৱাৰ পাছত অকণমান মনোমোহা সৌন্দৰ্য উপভোগ কৰোঁ। কি সুন্দৰ এক পৰিৱেশ আপোনালোকক দেখাওঁ। ইয়াৰে চাৰিওফালৰ সেউজীয়াই মনটো আৰু অধিক পবিত্ৰ কৰি তোলে। জেংৰাইৰ নাটসমূহৰ দৰে এই বোলছবিখনো যাতে সফল হয় তাৰ বাবে আশীৰ্বাদ বিচাৰি আজি এই পূজাৰ আয়োজন কৰা হৈছে। মন্টু কুমাৰ দাস, সত্যেন শৰ্মাকে ধৰি বহু কেইগৰাকী অভিনেতা অভিনেত্ৰীৰ লগতে বহু কেইখন নতুন মুখো এই বোলছবিখনত দেখা যাব। মা বগলাৰ আশীৰ্বাদ লৈ আমি সকলোবোৰ ধন্য হ'লোঁ আৰু আশা কৰিছোঁ নটসূৰ্য বোলছবিখন যাতে সফল হয় আৰু দৰ্শকৰ বিপুল সঁহাৰি যাতে লাভ কৰে।